হাই হ্যালো নমস্কার, ওয়েলকাম টু মাই ইউটিউব চ্যানেল খলিবুর ব্লগস। তো বন্ধুসকল, আপোনালোকে নিশ্চয় থাম্বনেইল চাই নিশ্চয় গম পাইছে যে ভিডিওটো কিহৰ ওপৰত হ'ব গৈ আছে। তো বন্ধুসকল, আজি কথা পাতিম ডিম্পু বৰুৱা, তেওঁৰ ওপৰত কথা পাতিম, তেওঁ কেনেকুৱা আগতে ইউটিউবটো চলাইছিলে তাৰ বিষয়ে মানে অলপ ক'ব মানে বিচাৰিছোঁ। তো বন্ধুসকল, আপোনালোকে পলম নকৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব, বহুত ধামাকা হ'ব ভিডিঅ'টো, আপোনালোকে নিশ্চয় ভিডিঅ'টো চাব আশা কৰিছোঁ। তো বন্ধুসকল, ডিম্পু বৰুৱা আগতে সৰু ইউটিউবাৰ আছিলে, যেতিয়া মানে তেওঁৰ যেতিয়া ইউটিউব চেনেলটো নতুন খুলিছিলে, তেওঁ এটা তেওঁৰ এল পি স্কুলত গৈ মানে এটা ভিডিঅ' বনাইছিলে স্কুলৰ ওপৰত। তেওঁ যেতিয়া স্কুলৰ ওপৰত এটা ভিডিঅ' বনাইছিলে, তেওঁৰ ভিডিঅ'টো মানে ৰাতি ৰাতিয়ে মানে ভাইৰেল হৈ পৰিছিলে। তো আহোঁতে যেতিয়া গম পাইছিলে, তেতিয়া মানে এই স্কুলটো মানে বনাই দিছিলে। তেতিয়া মানে তেওঁ লাহে লাহে মানে ইউটিউব জগতত তেওঁ মানে লাহে লাহে আগবাঢ়ি গৈ আছিলে। এতিয়া মানে তেওঁ লাগি আছে ইউটিউবত, তেওঁ কেতিয়াও এলাহ কৰা নাই। যোনে যোনে আপোনালোকে নতুন ইউটিউবাৰ হয়, আপোনালোকে কেতিয়াও নিজকে ইউটিউবত ভিউজ অহা নাই, এইটো অহা নাই, সেইটো অহা নাই, ছাবস্ক্ৰাইবাৰ বাঢ়া নাই, ৱাচ টাইম বাঢ়া নাই, তেনেকুৱা আপোনালোকে কেতিয়াও মনটো পিছুৱাই নিদিব। আপোনালোকে যিটো কাম কৰিব লাগে সেইটো কাম আপোনালোকে কৰি যাব, কিয়নো এইবিলাক বস্তু ফটককৈ নুঠে, আপোনালোকে গমেই পায়। যেতিয়া এটা ভিডিঅ' কেতিয়াবা হিট মাৰিলে আপোনালোকে গমেই পায় ভিডিঅ'বিলাক লাহেকৈ ভাইৰেল হৈ পৰে। তেতিয়া আপোনালোকৰ মানে কষ্ট আপোনালোকে তেতিয়া অনুভৱ কৰিব যে আপোনালোকৰ আপোনাৰ যিটো চেনেল যেতিয়া ওপৰত উঠি যাব, তেতিয়া আপোনাৰ মনটো বহুত ভাল লাগিব। তেতিয়া বন্ধুসকল, আপোনালোক যদি দুই এটা ভিডিঅ' বনাই আপোনালোকে এৰি দিয়ে, কেনেকুৱা অৱস্থা হ'ব? ইমান কষ্ট কৰি ভিডিঅ' বনায় যেতিয়া আপোনালোকে আধাত গৈ এৰি দিব, তেতিয়াতো আপোনাৰ মনটো ভাল নালাগে, আপোনালোকে জানেই। ময়ো তেনেকুৱা লাগি আছোঁ, মই ইউটিউবত বহুত দিন ধৰি লাগি আছোঁ, তেতিয়া মানে ছাকচেছ হোৱা নাই। এতিয়া মানে এটা নতুন চেনেল খুলিছোঁ খালিবুর ব্লগছ, তো সেইটো চেনেলত মই এতিয়া কাম কৰি আছোঁ, আপোনালোকে গমেই পাই আছে। তো ভিডিঅ'বিলাক মানে লাহে লাহে মই মানে কণ্টিনিউ কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ, যে মই ইউটিউবৰ পৰা পইচা পাম বা কিবা পাম সেইবিলাক আশাত বনোৱা নাই, মই জাষ্ট মানে কাম কৰি গৈ আছোঁ। তো বন্ধুসকল, আপোনালোক যদি তেনেকুৱা কাম কৰিব বিচাৰে ইউটিউবত, আপোনালোকে ইউটিউবত সদায় ভিডিঅ' দিবৰ কাৰণে চেষ্টা কৰিব, যাতে ভিডিঅ'বিলাক অলপ কোৱালিটি ভাল হয়, আপোনালোকে বেকগ্ৰাউণ্ডটো অলপ ভালদৰে লগাবৰ কাৰণে চেষ্টা কৰিব। যেতিয়া নতুন ইউটিউবাৰ হয় লাহে লাহে এইবিলাক আহি যাব। তো ময়ো তেনেকুৱা আগতে আছিলোঁ, মানে ভালদৰে থাম্বনেইলটো লগাব নোৱাৰিছিলোঁ। এতিয়া মানে থাম্বনেইল অলপ মানে যেনে তেনে মানে আৰু ভাল কৰি আছোঁ, যাতে থাম্বনেইলটোত বেছিকৈ নিলিখিব, বেছিকৈ লিখিলে মানে কি আপোনাক মানে কিবা সেইটো আপোনালোকে বেছিকৈ থাম্বনেইলত লিখিব চেষ্টা নকৰিব, মানে জাষ্ট অলপ লিখি দিব, বেছি লিখিব নালাগে। আপোনালোকে আৰু যে যোনে যোনে নতুন ইউটিউবাৰ হয়, আপোনালোকে অলপ মানে ধৈৰ্য সহকাৰে ভিডিঅ'বিলাক বনাবৰ কাৰণে চেষ্টা কৰিব, আৰু ভালদৰে মানে ভিডিঅ'বিলাক ভাল ভাল প্লেছৰ যোনে যোনে ব্লগ বনাই ভাল প্লেছৰ ভিডিঅ' বনাব, আৰু তেনেকুৱাই আৰু ভিডিঅ'বিলাক লাহেকৈ বনাই থাকিব। এটা ইউটিউব চেনেল গ্ৰ' কৰোঁতে দুই তিনি বছৰ লাগিব, আপোনালোকে চেষ্টা কৰক, আহি যাব। আৰু আপোনালোকে যদি ভাল ভিডিঅ' ফাৰ্ষ্টৰ পৰাই দি থাকে নতুন চেনেলত, যে এইটো ভিডিঅ' মানে একমাহতে কিজানি ভাইৰেল হ'ব পাৰে, তেনেকুৱা মানে ইউটিউবৰ মানে ভিডিঅ'বিলাকত মানে আপোনাৰ ভিডিঅ' কেতিয়াও ভাইৰেল হৈ যায় আপুনি নিজেও ক'ব নোৱাৰিব। তো বন্ধুসকল, আপোনালোকে ভিডিঅ' দিবৰ কাৰণে আপোনালোকে চেষ্টা কৰিব, যাতে ভিডিঅ'বিলাক এদিনো যাতে পলম নহয়। তো আপোনালোকে ভিডিঅ'বিলাক সদায় দিবৰ কাৰণে চেষ্টা কৰিব, যাতে ভিডিঅ'বিলাকৰ কোৱালিটি ভাল হয়, আপোনালোকে থাম্বনেইল ভাল চাই বনাব পাৰে। যি পাইছে, তো মোৰ চেনেলটো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অলপ ক্লিক কৰি দিব, যাতে পৰৱৰ্তী ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যনটো পাই যায়। বন্ধুসকল, ইমানতে ভিডিঅ'টো অন্ত পৰিল, ধন্যবাদ।